গৈ আছো ডাইজিং ফেষ্টিভেল, তো মোৰ লগত থাকিব। এতিয়া বাজিছে 1:17। আহিলোঁ বঙাইগাঁও টাউনৰ পৰা। ইয়ালে দূৰত্ব কিমান হ'ব, 10-12 কিলোমিটাৰমান হ'ব কিজানি। ইয়াতে গাড়ী পাৰ্ক কৰিলোঁ, ইমান ধূলি, ইমান ধূলি, আপুনি পাগল হৈ যাব। সদায় যেনেকৈ ভুল কৰোঁ সেইটো ভুল আজিও কৰিলোঁ, মাস্ক আনিব পাহৰিছিলোঁ। হেলিকপ্টাৰ ৰাইডিং, এইখন মোৰ পিছফালে হৈছে 1200 মিটাৰ দীঘল হাগ্ৰামা ব্ৰিজ। আমি এতিয়া পিকনিক স্পট বিচাৰি আছোঁ, মানে খানাটো খাবৰ কাৰণে জেগা বিচাৰি আছোঁ। খানাটো ঘৰতে বনাই আনিছোঁ। মানে ছাৰ আপুনি ধূলি ধূলি, কেৱল ধূলি, আগত পেট পূজা, তাৰপিছত ঘূৰিম ডাইজিং। তো চাই থাকিব। এতিয়া আছোঁ চতু হাগ্ৰামা ব্ৰিজৰ ওপৰত। এইখন ডাঙৰ, এইখন সৰু, চতু। এইখনে হল আই নদী, আই অর্থাৎ মা। ভাত খাই হাত ধুলো। ইয়াতে পানী একেবাৰে কম, খোজকাঢ়ি পাৰে হ'ব পাৰে। এখন এখন ব্ৰিজ দিছে আৰু সেইখন এখন। খানা খাই এতিয়া টেংকি ফুল, টেনশ্যন নাই। ডে জিং অৰ্থাৎ ৰিভাৰ ফেষ্টিভেল, ডে অৰ্থাৎ পানী আৰু জিং অৰ্থাৎ নিয়াৰ ফেষ্টিভেল, নিয়াৰ দ্য ৰিভাৰ। আধা ঘণ্টা আগতে কিনা হয় এইটো, খাওঁ খাওঁকৈ আছোঁ, খাব পৰা নাই। এই বাবুৰ কাৰণে মানে ইমান টাইমৰ পৰা ৰখি আছোঁ, সি খাব বিচাৰে ন, সেইকাৰণে দিব নোৱাৰো ন। তাত সৰু হয় খালে কাহ, সৰু হয় খালে কাহ, কাহ নাপায়, জ্বৰ হ'ব পাৰে। অঁ মজা আহিছে। সৰুতে সৰস্বতী পূজা নোলালৈকে বগৰী খোৱাই নাছিলোঁ। এইবাৰ ফাৰ্ষ্ট টাইম খাইছো চাগে সৰস্বতী পূজাৰ আগত। এতিয়া ভিতৰলৈ সোমাই যাম মেইন গেটেৰে। এইখন জুতা পিন্ধি আহিছো, তথাপি ধূলিৰে একদম পুৰা লেতেৰা হৈ গৈছে।
সোমাইছো তেতিয়া দিনৰ পোহৰত সোমাইছো তো সেইকাৰণে টুপি বাকী হাত মোজা সব গাড়ীতে এৰি আহিলো এতিয়াতো ঠাণ্ডা লাগিছে সাংঘাতিক মজা মানে গরম ঠান্ডা দুইটাই মিক্স মজা লাগছে মহিলা আজি দেখি খাই পোৱা নাই দেই এইটো চানটো ডুবাৰ লগে লগে ইয়াত চাকি জ্বলাই ৰাখে এই মূৰত বহিব পাৰিম নে নাই তেখেতে কলে বহক বহিলে অকমান বেটৰ হয় কমফৰ্টেবল বাজিলে চাৰে সাতটা এতিয়া আমি ঘৰ যাম তো বাই বাই ডেজিং ভাল লাগিলে আজি আহি পেলাই কিন্তু কষ্ট হৈছে বহুত খোজ কাঢ়ি কাঢ়ি একদম ভৰি চৰি বিষাই তো বন্ধু বান্ধৱসকল আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকে জানেই তো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ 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 তো লাষ্ট ওৱান ৰাউণ্ড শ্বট Thank you.